হেই শুনা না, অলপ ওচৰ চাপি আহা না। দেখিছা কি মনোমোহা হালধি নিশা, লগতে এজাকা বতৰীয়া বৰষুণ, মাজে মাজে মেঘৰ কিৰকিৰণি। চোৱা না মেঘ ফালি ফুমুকি মৰা পূৰ্ণিমাৰ জোনটি। আজি যে ৰাস পূৰ্ণিমা, শুনিছানে দূৰণিৰ পৰা ভাহি অহা ৰাসলীলাৰ খদমদম। মনত আছেনে সেই ৰাধা কৃষ্ণৰ অভিনয়। জীৱন নদীৰ সোঁতত তোমাৰ যৌৱনৰ ৰং আজি উটি গ'ল। দুবেলা দুমুঠিৰ চিন্তাত মোৰো দেখাতে আজি নাইকিয়া হ'ল, কিন্তু মৰম চেনেহ যে একেই আছে। মনত পৰেনে প্ৰথম চিনাকি, তুমি আছিলা বৰ আহঁতজোপাৰ তলত বিহু নাচি। মুগ্ধ হৈছিলোঁ তোমাৰ ৰূপৰ জুই দেখি। তাৰ পাছত বহু নাছিলা তুমি মোৰ ঢোলৰ চেৱত, কিন্তু সেইবিলাক যে এতিয়া পাহৰণিৰ গৰ্ভত। তোমাৰ লগত আকৌ এবাৰ নাচিবৰ ইচ্ছা জাগিছে, ব'লা না আজি আকৌ এবাৰ দুয়ো নাচো। আজি যে মনটো কিবা ভাল লাগি আছে, ব'লা না উভতি যাওঁ যৌৱনলৈ। এই পূৰ্ণিমাৰ নিশা ৰূপেৰে জিলিকি থকা আমাৰ সোণোৱালী ধাননিখন এবাৰ চাওঁ। বতাহৰ তালে তালে নাচি থকা ধান গছৰ লগত আমিও আজি বাগৰুম্বা গাওঁ। মেঘে বজাব ঢোল, বতাহে আনিব বাঁহীৰ সুৰ, জোনবায়ে ঢালিব পোহৰ, সোণোৱালী ধানে ভাঙিব কঁকাল, আৰু তাৰ তালে তালে আমি গাম এফাকি বিহু।